12 বছৰীয়া পাৰ্টি এটো দিনত এটা ৰাতি এটা পাৰ্টি দিনত এবাৰ পাৰ্টি কৰে ৰাতি আকৌ নতুনকে আমাৰ মুখ্যমন্ত্ৰীৰ লগত বহে এবিলা কি পাৰ্টি এবিলা আকৌ পাৰ্টি নাই দিনত যিবিলাক দেখিছে সেইবিলাকে ৰাতি সব মুখ্যমন্ত্ৰীৰ লগত আকৌ গোপনে বহি আকৌ নিজৰ ইন্টাৰেষ্টৰ কথা পাতে এনেকুৱা ধৰণৰ কথাবিলাকত ভৱিষ্যতে অসমৰ ৰাইজে ইতিমধ্যে গম পাইছে যে এইবিলাক পাৰ্টিৰ লগত থাকিলে পাৰ্টিহে কৰা হ'ব পাৰিব খানা খাব পাৰিব কিন্তু ৰাইজৰ ভোজন ভোজন প্ৰিয় হ'ব নোৱাৰে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে যি পদক্ষেপ হাতত লৈছে অসমৰ ৰাইজক নতুন নতুন আঁচনিৰে দুখীয়া মানুহক মিছন বসুন্ধৰা যোগেদি হওক এইবিলাক ব্যৱস্থা যিটো গ্ৰহণ কৰিছে সেইবিলাকৰ চিন্তা চৰ্চাই তেখেতসকলে ভয়ত কম্পমান হৈছে বোলে আমাৰটোতো পাৰ্টি কৰা গ'ল এতিয়া আমাৰ দালালি কৰা বন্ধ হ'ব এতিয়া দালালি কৰি থাকিব লাগে কাৰণে তেখেতসকলে পাৰ্টিটো বচাই ৰাখিছে এই পঞ্চায়তৰ নিৰ্বাচনত ভূপেন বৰাই টিকেটৰ দাম দৰ হ'ব কংগ্ৰেছ দলৰ 5 লাখ 3 লাখ এইবিলাক দাম দৰ কৰিব সেই দাম দৰটো বঢ়াবৰ কাৰণে ভূপেন বৰাই এনেকৈ মিডিয়াত ওলাই থাকে আৰু বেলেগ একো কথা নাই মই আপোনালোকক স্পষ্টতাৰে কৈছোঁ যিটো কথা অসাংবিধানিক কথা আচলতে মই ক'ব নালাগে মই একদম স্পষ্টতাৰে কৈছোঁ অকল টিকেট বিক্ৰী কৰা পাৰ্টি কংগ্ৰেছ দল আৰু তাৰ লগত কোন সহযোগ আছে দেখিছোঁ এদিনা খুব ধুনীয়া এজন সাংসদ বহি আছে কোন অজিত ভূঞা অজিত ভূঞাৰ ইতিহাসটো মই ক'ব নালাগে নহয় সাংসদ পুঁজিৰ যিজন অজিত ভূঞা সাংসদ পুঁজিৰ দালালি কৰে সেই অজিত ভূঞাক অসমৰ ৰাইজে স্বীকৃতি দিব কেতিয়াও নিদিয়ে লগত কোন আছে লুৰিণজ্যোতি গগৈ কেইটা বিধায়ক আছে লগত কোন আছে অখিল গগৈ নিজেই গম নাপায় কি কৰি থাকে এইমাত্ৰ এটা কথা কয় আকৌ এঘণ্টা পিছত এটা কথা কয় স্থিতি নোহোৱা এজন বিধায়ক সেইকাৰণে এইবিলাক মানুহে অকল খানাৰ পাৰ্টি কৰিব পাৰিব আচল ৰাইজক সেৱা কৰিব নোৱাৰে শুনক আমি আমি 9টা 10টা ইলেকশ্যনত জিকিছোঁ এতিয়া আমাক তেখেতলৈ প্ৰশ্ৰয় কৰি লাভ নাই এতিয়া তেখেতসকলৰ মাজত চিন্তা কৰক ভূপেন বৰা অহা নিৰ্বাচনলৈ সভাপতি হৈ থাকিব পাৰিব নে নোৱাৰে প্ৰথম প্ৰশ্ন সেইটো তেখেতৰ যিসকল যি কথা কৈছে সেই কথা তেওঁ কিমান দিন ৰাখিব পাৰিব ইউ ডি এফৰ লগত এলায়েন্স থাকিব পাৰিব ৰাখিব পাৰিব নে নোৱাৰে সেই দমটো তেওঁৰ আছে নে নাই এইবিলাক তেওঁ সুধক আমাক সুধিব নালাগে আমি আমাৰ কাম কৰি আছোঁ আপোনালোকে দেখিছে মই বিধায়ক হৈছোঁ সমষ্টিৰ লগত দিনে ৰাতে সেৱা কৰি আছোঁ আমাৰ মুখ্যমন্ত্ৰীয়ে কাম কৰিছে আমাৰ মুখ্যমন্ত্ৰীয়ে 14 এপ্ৰিলত মোদী ডাঙৰীয়াক আনিব 11,000 আমাৰ বিহু আঁচনি আহিব আপোনালোকে ওলাব নতুন এতিয়া আঁচনি আহি আছে এইবিলাক আঁচনি আপোনালোকে দেখিব এতিয়া মিছন বসুন্ধৰা 2 অৰুণোদয় 2 3 এনেকৈ ওলাব কিন্তু ৰাতি ৰাতি দিনে দিনে হওঁ তেওঁলোকৰ ইউ ডি এফ আৰু কংগ্ৰেছৰ বিধায়কবিলাক একেলগে বহি থাকে সেইটো কি কথা যদি ইমানেই কাজিয়া কিয় বহে এতিয়া আমাৰ কংগ্ৰেছৰ লগত কাজিয়া আমিতো কেতিয়াও নবহোঁ তেওঁলোকে কিয় বহে তাৰমানে তেওঁলোকৰ মিত্ৰতাটো বাহিৰত বেলেগ ভিতৰত বেলেগ